Hi guys, good morning. I saw that some people have come to my YouTube channel. We family house all. Aru, today at 10 o'clock, dosta bazaaro. Aru, more at 10 o'clock, cook food. Aru, khaisalo, a glass of warm water, that lemon aru, more deeply. Aru, if I like more warm water, aru, if I like more deeply, yes. Aru, ma, ki koi esli koi es. So today, what kind of video is it? Video করা না হলে কি লাগে তো আৰু আজি কি কি বনাইছে দেখুৱাই দিও এইফালে ভাতৰ লগত আছে শাক ভাজি বেগেনা ভাজি আলু ভাজি মাছ চাটনি বনাইছে পিছত মাটি কালাই খাৰ পিছত মাই ফালে বনাইছে ৰঙালাও আলু ভাজি আৰু এইফালে বনাইছে দাল তৰকা তৰকা আৰু এইফালে সোয়াবিন আৰু আলু বনাইছে I will try pasta bazaar. It is a fabulous sauce. I will say that I will say that I will say that I will say তেনেকে খালে আৰু দুপৰীয়া কিবা কিবা সবজি আছিল আৰু মই এতিয়া আজি ভাবিলো একো নাখাব তথাপিও মানে খাম ওচ তো মা অটো খোৱা হৈ গল এতিয়া মই খাম তো এতিয়া খাইলো Next day, when Aritia Moa Tipazane came to Pago, when a Gorampani glass, the Telebu, our moody black hair so, Satuka Domane Bondogordisu, Taitiamo Bonabolusu, am I Kikoidile, Pitagore, Patlavitabonam, to Mahoto Garna, Mahatesa Hane, Haboitia Prata was there. The site. কোনে কোনে কি কৰিছে দেখাই আছো এয়া মেডামে মোবাইল উঠিব মানে ৰেডি হৈছে আৰু পিঠাই দিছো মই ইয়া পাকঘৰত সবজি কাটিব সবজি কাটা হৈ গল কাটি আহিলো আৰু এটা মা বনাব আৰু মাৰ বনোৱা আছে ডালি বনোৱা আছে আৰু লোকাল মাংস লোকাল মুৰগি এটা মাৰিছে ঘৰৰে তাকে মাক সিম্পল কে বনাই দিম আৰু ইয়া কুৰাই ঘৰতে কিবা কিবি খেতি কৰিছে বাৰিখনত ইয়া মাকৈ আৰু লেছেৰা টাংবডি তাৰমানে আপোনালোকে কি কয় না জানো ডাঠা ইয়া লেছেৰা তেনেকে ঘৰত খাব কাৰণে হৈ যায় আৰু আপোনালোকক অকমান দেখুৱাই দিলো মই দেখাইছো এই যে মা খাই আছে মই খোৱা নাই
ইটো মা খাইছে এ যে দেখিব এইজনীয়ে মুখ মিছা উঠা বদনাম দিছে এইজনীয়ে অ মা কেনকা হৈছে ৰিভিউ দে আৰু তুমি কেনকা হৈছে বঢ়িয়া হা বঢ়িয়া আছে মোৰ যে মাত কৰা খাই এ এ এ ইয়া আমি একদম মানে জোস নকয় দি বহুত ভাল লাগছে বহুত মানে বাবুকে বহুত ভাল লাগছে বহুত বহুত আমি যদি গানটা ফুটে কথা কইছিল কি অন্তর করে ভাত নাই লাগে না যে আইব হ্যাঁ না খাওয়া মানে তো এতিয়া ৰাতি ডিনাৰ খোৱা হৈ গ'ল আৰু ডিনাৰ মানে কি চেলেঞ্জ ভিডিঅ' এটা কৰিলোঁ আপোনালোকে নেক্সট ভিডিঅ' আহিলে গম পাব দেখাই পাব আৰু মা এইফালে খাই আছে আৰু আজি ভাত নাখালোঁ চেলেঞ্জ কৰিলোঁ পুৰি আৰু ক'লে কেনেকৈ পুৰি আলুৰ দম আৰু কাবলি চানাৰ চানা মচলা বনাইছিলোঁ তো ভিডিঅ'টো তো ভিডিঅ'টো চেলেঞ্জ ভিডিঅ'টো ইয়াৰ নেক্সটত আহিব তো আপোনালোকে চাব আৰু কি কি চেলেঞ্জ কৰিব লাগে আপোনালোকেও কমেণ্টত জনাব কমেণ্ট ছেকশ্যনত তো আজি ভিডিঅ'টো ইয়াতে শেষ কৈছোঁ আৰু আজি ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পালে তেতিয়াহ'লে ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ আৰু মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব তেতিয়াহ'লে আজিলৈ বাই বাই কাইলৈ পাম এটা নতুন ভিডিঅ'লৈ গুড নাইট